question paper পৰা definite integral এটা problem লৈছো ইয়াতে আমাক evaluate কৰিব দিছে x cube integral কিমান হ'ব limit 1 পৰা 2 ভিতৰত সো প্ৰথমতে আমি লিমিট দুটা কনসিডাৰ নকৰাকৈ x cube indefinite integral উলিয়াই ল'ব লাগিব যে integral of x cube dx ইয়াৰ ভ্যালু কিমান হ'ব যে পাৱাৰ ৰুল ইউজ কৰিব লাগিব x পাৱাৰত 1 বাঢ়ি যাব আৰু নিউ পাৱাৰ যিমান হ'ব ডিনোমিনেটৰত হেয়া আহি যাব প্লাস c সো x টু দি পাৱাৰ 4 over 4 plus c এতিয়া আমি লিমিট দুটা কনসিডাৰ কৰি এই ইন্টিগ্ৰেলটোৰ ভ্যালু ইভালুয়েট কৰিম সো কোৱেশ্চনত জি দিয়া আছে আকৌ লিখি লৈছো নাও ইন্টিগ্ৰেল অফ x cube dx from limit 1 to 2 equals ইয়াৰ ভ্যালু কিমান পাইছিলো যে x to the power 4 by 4 আৰু লোৱাৰ লিমিট কিমান 1 আপাৰ লিমিট 2 ডেফিনিট ইন্টিগ্ৰেল উলিয়ালে ইয়াতে প্লাস c টো নিলিখিলেও হৈ যায় এতিয়া চোৱা ডেফিনিট ইন্টিগ্ৰেলৰ ফৰ্মুলাটো কি আছিল যে ইন্টিগ্ৰেল অফ f of x dx from limit a to b is equal to capital F of b minus capital F of a that is আমি যে এই ইনডেফিনিট ইন্টিগ্ৰেলটো পাইছো ইয়াতে x ৰ ঠাইত প্ৰথমতে 2 বহাম আৰু তাৰ পৰা মাইনাস কৰিম এই সেম ফাংচনটোৱে যত x ৰ ঠাইত লোৱাৰ লিমিট 1 বহাম এতিয়া আমি এইখিনি সলভ কৰিম এই ফৰ্মুলাটো ইউজ কৰি equals x ৰ ঠাইত 2 so 2 to the power 4 divided by 4 then minus এবাৰ x ৰ ঠাইত কিমান বহাম 1 বহাম 1 to the power 4 over 4 is equal to 2 to the power 4 কিমান 16 divided by 4 minus 1 divided by 4 equals ইয়াতে হ'ব 4 আৰু 16 minus 1 15 so এইটো হৈছে আমাৰ required definite integral ইয়াক এনেদৰেও ৰাখিব পাৰা বা 3.75 এনেকৈ লিখি দিব পাৰা ইন্টিগ্ৰেশনৰ বেসিক কিছুমান প্ৰবলেমছ এই ভিডিওটোত সলভ কৰা আছে থ্যাংক ইউ